আহি আছে লাচিত। হয়, ঠিকে শুনিছে, 400 বছৰীয়া জন্মজয়ন্তীত বীৰ লাচিতলৈ শ্ৰদ্ধাঞ্জলি। বীৰ লাচিতৰ চলচ্চিত্ৰ নিৰ্মাণ কৰিব ৰাজ্য চৰকাৰে। এইবাৰ বাহুবলী ৰূপত প্ৰতিষ্ঠা কৰা হ'ব বীৰ লাচিতক, হিমন্ত চৰকাৰৰ বিশেষ পদক্ষেপ। ইতিমধ্যে প্ৰাচীন পটভূমিত নিৰ্মিত হৈছে বহুকেইখন বিগ বাজেটৰ ছুপাৰহিট চলচ্চিত্ৰ। বাহুবলী, বাজিৰাও মস্তানী, পদ্মাৱতকী আদি কৰি বহুকেইখন ব্যয়বহুল চলচ্চিত্ৰৰ সফল বাণিজ্যিক যাত্ৰাই যেন এইবাৰ মোহিত কৰিলে ৰাজ্যৰ এক্টিভ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। পোনপ্ৰথমবাৰৰ বাবে কোনো এখন ৰাজ্য চৰকাৰে কৰিব চলচ্চিত্ৰ প্ৰযোজনা। প্ৰায় 300 কোটি টকাৰে নিৰ্মাণ কৰা হ'ব বীৰ লাচিতৰ জীৱন যাত্ৰা। কল্পনা কৰক সেই শিহৰণকাৰী আহোম মোগলৰ যুদ্ধ। ব্ৰহ্মপুত্ৰৰ পাৰ হৈ পৰিব তেজেৰে ৰাঙলী। কেমেৰাত আবদ্ধ হ'ব সেই স্বাভিমানী জাতীয় ক্ষণ। ইতিমধ্যে যোৱা মাহত অসম কেবিনেটৰ এই যুগান্তকাৰী সিদ্ধান্ত, মুখ্যমন্ত্ৰীৰ এই বিশেষ উদ্যোগ। বীৰলাচিতৰ ওপৰত এখন এখন চলচ্চিত্ৰ নিৰ্মাণৰ এটা কথা ওলাইছিলে মাজতে, কিমান দূৰ আগবাঢ়িছে? আগবাঢ়ি আছে। আপোনালোকে পীযুষ হাজৰিকা ডাঙৰীয়াক সুধি ল'ব, তেওঁৰ ডিপাৰ্টমেণ্টৰ পৰা কৰি আছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ বিশ্বৰ লগতে দেশবাসীক পৰিচয় কৰি দিব বিচাৰে বীৰ লাচিত বৰফুকনক। উল্লেখযোগ্য যে বিশ্বৰ দৰবাৰত যেনেদৰে দেশৰ বিভিন্ন প্ৰান্তৰ বীৰ যোদ্ধাসকলক বিশ্ববাসীয়ে ইতিমধ্যে স্বীকৃতি দিছে, ঠিক একেদৰে অসমৰ জাতীয় স্বাভিমান লাচিত বৰফুকনক সেই স্বীকৃতি দিয়া হোৱা নাই। অসম চৰকাৰৰ হৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ নতুন দিল্লীত এক বিশেষ বৈঠক। ভাৰত চৰকাৰৰ তথ্য আৰু সম্প্ৰচাৰ দপ্তৰৰ প্ৰাক্তন উচ্চ পদস্থ বিষয়া ৰাঘৱেন্দ্ৰ সিঙৰ সৈতে মন্ত্ৰী পীযুষৰ এই বিশেষ আলোচনা। ৰাজ্য চৰকাৰে ইতিমধ্যে যোগাযোগ কৰিছে বলিউডৰ শীৰ্ষ প্ৰযোজক তথা পৰিচালক। যোগাযোগ কৰা হৈছে অক্ষয় কুমাৰ তথা ৰণবীৰ সিঙক। সকলো ভবামতে চলিলে ৰাজ্যবাসীয়ে বিগ স্ক্ৰীণত ৰোমন্থন কৰিব পাৰিব সেই ঐতিহাসিক শৰাইঘাটৰ ৰণ। দ্বিতীয়ৰাজ কলিতাৰ ৰিপৰ্ট, অসম লাইভ 24।